তোর দিকে আরো এখোজ স্মখানত কেক কাটি জন্মদিন উদযাপন প্রতিজন লোকে নিজর জন্মদিনটো ব্যতিক্রমভাবে উদযাপন করিবলৈ বিচাৰে পিছে ব্যতিক্রমতকৈ ব্যতিক্রম নগাঁৱৰ হাতিচুং হিমনুতলৰ খনিত্ৰৰ হপন নামৰ এজন যুৱকৰ বাসগৃহ বাৰ ধাবা হোটেল নতুবা ৰেষ্টুৰাণ্ট হয় জন্মদিন উদযাপনৰ বাবে খনিত্ৰয় নিৰ্বাচন কৰিলে শ্মশান শ্মশানত কেক কাটিবলৈ লোৱাৰ পূৰ্বে যুৱকজনৰ ফেচবুক লাইভ নিশা বাৰ বজাত দুজন বন্ধুৰ সৈতে জন্মদিনৰ কেক কাটিবলৈ এদৰে শ্মশানত প্ৰৱেশ কৰিলে খনিত্ৰয় মৃত লোকৰ সৎকাৰ কৰাৰ পাছতে শ্মশানত পৰি ৰোৱা ছাইৰ কাষতে কাটিলে কেক বাৰ্থডে বয় খনিত্ৰৰ কেকত লিখা আছিল মৃত্যুৰ দিশে আৰু এখোজ আজি জন্মদিন আৰু আজি এইটো মানে কি এটা বছৰ আৰু আগবাঢ়িলোঁ মই মৃত্যুৰ দিশলৈ এবছৰ মই মৃত্যুৰ দিশলৈ আগবাঢ়িলোঁ জন্মদিন মানে মৃত্যুৰ দিশলৈ আৰু এখোজ এই চিন্তাৰে খনিত্ৰই নিজৰ উপজা দিনটো উদযাপন কৰিলে শ্মশানত আজিৰ লাইফৰ প্ৰথমবাৰৰ কাৰণে এই শ্মশানত কেক কাটি খনিন্দৰ কাৰণে আহি বহুত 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 ভাল লাগিছে নগৰ পৰা টমাছ ভূঞাৰ ৰিপৰ্ট ইছান নিউজ